এই এমেণ্ড নাগৰিকত্ব এমেণ্ডমেণ্ট বিল লৈ পেলাই যিটো কমিটি কৰি দিয়া হৈছিল, সেই কমিটি পাৰ্লামেণ্ট কমিটিৰ সদস্যসকলে অসমত আহিছিল, আহি আমাৰ বিভিন্ন ৰাজনৈতিক দলৰ লগত আলোচনা কৰিছে। ময়ে আছিলোঁ, অসমতো আহিছিল, বৰাক ভেলীতো গৈছিল। তাত বিভিন্ন সংগঠনে, বিভিন্ন ৰাজনৈতিক দল, অৰাজনৈতিক দলে মেমৰেণ্ডাম দিছে, আলোচনা কৰিছে। সেই আলোচনা মৰ্মে এমেণ্ডমেণ্ট হ'ব নালাগে, তথাপি তেওঁলোকে 2019 নিৰ্বাচনক সন্মুখত ৰাখি অনলি ৰাজনৈতিক মুনাফাৰ কৰাৰ কাৰণে এই কথাবিলাক কৈ আছে। তেওঁলোকে পাৰ্লামেণ্ট ইলেকশ্যনৰ আগত এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলো পাছ নকৰে, পাৰ্লামেণ্ট ইলেকশ্যনৰ আগত NRC সম্পূৰ্ণ নকৰে, এই কথাটো মই আগতীয়াকৈ কৈ থওঁ, কাৰণ এইটো অকল তেওঁলোকৰ ৰাজনৈতিক